নমস্কাৰ বন্ধু বান্ধৱীসকল আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ মোগলাই পৰাঠাৰ ৰেচিপি এই প ৰেচিপিটো বনাবৰ কাৰণে খুব ইজি হয় তাৰ কাৰণে আমাক লাগিব আটা ময়দা মই মিক্স কৰি লৈছোঁ কিন্তু আপোনালোকে অকল ময়দাও ল'ব পাৰিব মই ইয়াতে নিমখ দিম আৰু ৰিফাইন তেল দিম দি এই মিক্সাৰটো ধুনীয়াকৈ মই সানি ল'ম এয়া নিমখ মই ইয়াতে সৰু চামুচেৰে এক চামুচ দিছোঁ বেছি যদি আপোনালোকে বেছিকৈ বনাব খোজে তেনেহ'লে বেছি আটা ল'লে বেছিকৈ অলপ পৰিমাণ নিমখ ঘটে নিজৰ নিজৰ পৰিমাণ অনুযায়ী তাৰপিছত ইয়াতে মই ৰিফাইন দিছোঁ দুচামুচৰ জোখা জোখি তেনেকৈ দি সৰু মই আজি চব মই মিনি চামুচ ইউজ কৰিছোঁ ডাঙৰ চামুচ লোৱা নাই মই ইয়াতে এনেকৈ হাত এখনেৰে গোটেইখিনি বস্তু মই মিহলাই ল'ম ধুনীয়াকৈ গোটেইখিনি বস্তু লাগি যাব লাগিব ৰিফাইনখিনি গোটেইখিনি আটা ময়দাৰ গুৰিত মিক্স হৈ যাব লাগিব ঠিক এনেকুৱা হ'ব লাগিব এনেকুৱা হোৱাৰ পিছত আমি এইখিনি কি কৰিম নৰ্মেল ৱাটাৰেৰে এটা ধুনীয়া ৰুটি বনোৱাৰ নিচিনা ড' বনাই ল'ম দ'টো আমাৰ কোমল হ'ব লাগিব কিন্তু ইমানো কোমল হ'ব নালাগিব ধৰি লওক নাইণ্টি ফাইভ পাৰ্চেণ্টমান কোমল হ'ব লাগিব বেছি কোমল হৈ গ'লে আৰু তেল তেলীয়া হৈ যাব তেতিয়া পৰঠাখনৰ ষ্টাফিংবিলাক ওলাই যাব মই এনেকৈ মোৰ এইখিনি হৈ গ'ল ইয়াতে অকণমান ৰিফাইন তেল সানি হাতেৰে সানি দি মই ঢাকনি এখনেৰে ইয়াক পাঁচ মিনিটৰ কাৰণে ৰেষ্ট ল'ব দিম আৰু সেই পাঁচ মিনিটমান সময়তে মই ইয়াতে মাজত দিয়া ষ্টাফিংটো বনাই ৰেডি কৰি ল'ম ষ্টাফিংটোত আমি ৰেডি কৰি ল'ব লাগিব এটা কণী মই সৰু মিনি মোগলাই পৰাঠা বনাম যিহেতু ইয়াতে মোক এটা কণীৰে হৈ যাব ডাঙৰ মোগলাই পৰাঠা বনালে এটা কণীত দুখন পৰঠা হয় ডাঙৰ মিনি মোগলাই পৰাঠাৰ পৰিমাণ এটা কণীত পাঁচখন হয় মই ইয়াতে এটা কণী লৈছোঁ আৰু সেই কণীটোত মই ইয়াতে ল'ম পিঁয়াজ এফাল যিহেতু এটা কণী বেছি পিঁয়াজৰ প্ৰয়োজন নহ'ব এফাল পিঁয়াজ ল'লেই হ'ব আৰু জ্বলাটো সম্পূৰ্ণ আপোনালোকৰ নিজৰ নিজৰ ওপৰত ডিপেণ্ড কৰে আপোনালোকে যদি জলকীয়া বেছি খাই ভাল পায় তেনেহ'লে বেছি জ্বলা ল'ব পাৰে মই যিহেতু মোৰ ল'ৰা ছোৱালী দুটাই খাব সেইকাৰণে মই কমকৈ জ্বলা দিছোঁ মাত্ৰ এটা জ্বলা দিছোঁ আৰু ইয়াতে পিঁয়াজো মই কমকৈ লৈছোঁ এফাল লৈছোঁ এটা কমেৰি কাৰণে আৰু ইয়াতে মই অকণমান ধনিয়া পাত কাটি দিম এয়া জলকীয়াখিনিও দিলোঁ এতিয়া ধনিয়া পাতখিনিও দি দিম আৰু ধনিয়া পাতখিনি দিয়া হোৱাৰ পিছত মই এড কৰিম ইয়াতে গৰম মছলা আৰু নিমখ নিমখ দিওঁতে এটা কথা মনত ৰাখিব অলৰেডি আমাৰ দ'ত নিমখ দিয়া হৈছে তাতেও এটা নিমখীয়া ভাব আহিবই এয়া গৰম মছলা আৰু নিমখ লৈ লৈছোঁ পৰিমাণে অনুযায়ী এচেকুত এচকু এচেকুত মই সৰু মিনি চামুচেৰে দিছোঁ যিটো কম বস্তু এইখিনি মই এতিয়া ধুনীয়াকৈ মিক্স আপ কৰি ল'ম আৰু এটা কথা আপোনালোকে ইয়াতে অকণমান টেঙা ভাব আনিবৰ কাৰণে নেমু টেঙাৰ ৰস চেপি ল'ব মই মিনি চামুচ এখন এক চামুচ দিছোঁ আপোনালোকে নিমুটেঙাৰ ৰসৰ ঠাইত আমচুৰ পাউদাৰ নাইবা আৰু কিবা টেঙাজাতীয় বস্তু দিব পাৰে চাট মছলাও ব্যৱহাৰ কৰিব পাৰে মই এইখিনি এতিয়া ধুনীয়াকৈ এনেকৈ মিক্স আপ কৰি ল'ম মিক্সআপ কৰি লোৱাৰ পিছত মই ৰুটিকেইখন এখন এখনকৈ বেলিম এইখিনি মোৰ হৈ গ'ল এয়া মোৰ ৰেডি হৈ গ'ল এতিয়া মই ছাৰ্ফেছখনতে এটা এটাকৈ ৰুটিবিলাক বেলি ল'ম আৰু মই এতিয়া ছাৰ্ফেছখনত অকণমান মোহাৰি ল'ম আটাখিনি কোমল হৈ গৈছে যিহেতু আমি ঢাকি ৰাখিছিলোঁ ৰিফাইন অকণমান দি ফুলি আহিছে অকণমান দৌটো আপোনালোকে এনেকৈ দীঘল আকৃতি কৰি লৈ ইচ্ছা কৰিলে চুৰিৰেও কাটি কাটি এটা এটা লাডুৰ যোগ কৰি ল'ব পাৰে মই কিন্তু চুৰি ভাল নাপাওঁ মই হাতেৰে কাম কৰি ভাল পাওঁ আপোনালোকে যিটোৱে সুবিধা হয় আপোনালোকৰ সেইটো হিচাপতে ল'ব মই এনেকৈ পাঁচটা লাডু বনাই ল'ম পাঁচটা লাডু বনাই লৈ পাঁচখন মিনি পৰঠা বনাম আৰু যি দুটা লাডু থাকি যাব সেই দুটা লাডুৰে মই আজি আপোনালোকক তিনিকোণীয়া লুচি বনাই দেখুৱাম এয়া মই ছাৰ্ভিচখনত ৰুটিখন বেলি ল'ম আমাৰ ৰুটিকেইখন বেলিবৰ কাৰণে আমি ইয়াতে আটা নাইবা ময়দাৰ গুড়ি ব্যৱহাৰ নকৰোঁ ৰিফাইন তেল অকণমান ব্যৱহাৰ কৰি সেইখিনিৰে আমি বেলি ল'ম আপোনালোকে ৰুটিকেইখন বেলোতে এটা কথা মন ৰাখিব আপোনালোকে যিমানখিনি পাৰে কোমল কৰিব ৰুটিকেইখন কাৰণ ভিতৰত যিহেতু ষ্টাফিংখিনি থাকিব ষ্টাফিংখিনিও সিজিব লাগিব আৰু ৰুটিখন যদি ডাঠকৈ থৈ দিয়ে ভিতৰৰ ষ্টাফিংখিনি তাপ ইমান এটা নালাগিব কেঁচা কেঁচা থাকিব তেতিয়া কেঁচা ভাপ এটা আহিলে খাই সিমান এটা ভাল নালাগিব এনেকৈ পাতলকৈ যিমানখিনি পাৰে পাতলকৈ বেলিব বেলি মাজত ষ্টাফিংখিনি দি দিব এয়া মোৰ বেলা হৈ গ'ল এতিয়া মই মাজত দুচামুচ ষ্টাফিং দিম আপোনালোকে এই ষ্টাফিংখিনি মই কেঁচাই ব্যৱহাৰ কৰিছোঁ আপোনালোকে ইচ্ছা কৰিলে অকণমান তেল দি অকণমান লাইট ফ্ৰাই কৰি ল'ব পাৰে সেইটো আপোনালোকৰ নিজৰ কথা এতিয়া ঠিক হৈ দিয়া ধৰণে এনেকৈ লুটিয়াই ল'ব লুটিয়াই লৈ ছাইডটো অলপ হাতেৰে প্ৰেছ কৰি দিব যাতে লিকুইড যিহেতু ষ্টাফিংটো এনেকৈ যাতে ছাইডেৰে লিক হৈ ওলাই নাহে লিক হৈ ওলাই আহিলে তেলত দিয়াৰ লগে লগে তেতিয়া যদি গোটেইখিনি ওলাই আহে তেতিয়া বেয়া লাগিব পৰঠাখন এনেকৈ ছাইডকেইটা অকণমান হাতেৰে প্ৰেছ কৰি কৰি দিব যাতে ভিতৰৰ লিকুইড ষ্টাফিংখিনি ওলাই নাহে আমাৰ শুকান ষ্টাফিং হ'ল এইটো কোনো কথা নাছিল আপোনালোকে যদি ভিতৰত এনেকৈ কেঁচা কণী দি এনেকৈ ষ্টাফিং নবনাই শুকানকৈ খাব বিচাৰে তেনেহ'লে আপোনালোকে আলু পিটি আলু আলু তাতে ইউজ কৰিব পাৰে বইল কৰি লৈ আলু বইল কৰি লৈ আলুখিনি ধুনীয়াকৈ এনেকৈ বাকীখিনি যিখিনি ইনগ্ৰেডিয়েণ্টছ দিছোঁ মই সেইখিনি দিওঁ আপোনালোক অকণমান ফ্ৰাই কৰি যেনেকৈ আমি চিঙৰাৰ ষ্টাফিং বনাই লওঁ ঠিক তেনেকৈ বনাই লৈ ভিতৰত ইউজ কৰিব পাৰে এইখিনি ঠিক মই দেখুৱাই দিয়াৰ ধৰণে ঠিক এনেকৈ প্ৰেছ কৰি ল'ব ছাইডটো আৰু এটা কথা মনত ৰাখিব যিটো ছাইড আমি প্ৰেছ কৰিছোঁ সেই চাইডটো সদায় তল পিনে থৈ দিব আৰু মোৰ পাছখন বেলা হৈ গ'ল যি দুটা ৰুটি ৰৈ গৈছে সেইটোৱে মই এনেকৈ লুচি বনাম গ'ল গ'ল লুচিটো চবেই খায় মই তিনিকোণীয়া লুচি বনাই দেখুৱাম সৰু ল'ৰা ছোৱালীয়ে একে টাইপৰ বস্তু খাই ব'ৰ হৈ যায় যেতিয়া তেনে তেতিয়া আপোনালোকে অলপ চেপবিলাক চেঞ্জ কৰি দিবচোন সিহঁতে খাই খুব ভাল পায় এয়া মই জুইৰ ওপৰত কেৰাহীটো বহাই দিছোঁ তেলখিনি প্ৰায় গৰম হৈছে আৰু মই ইয়াতে এতিয়া এটা এটাকৈ পৰঠাকেইখন এৰি দিম পৰঠাৰ যিটো ছাইড ফাঁজ কৰিছোঁ আমি সেই চাইডটো তলৰ পিনে দি দিব নহ'লে ওপৰৰ পিনে দিলে অলপ অলপ ফুলি আহিলে ফাঁজবিলাক ফুলি যোৱাৰ এটা চাঞ্চ থাকি যায় তলৰ পিনে দিলে যিহেতু অকণমান প্ৰেছ পৰি যাব তেতিয়া ফাঁজবিলাক চেপাহে থাকিব তেতিয়া ধুনীয়াকৈ ফিটিং হৈ যাব এনেকৈ আৰু জুইৰ ফ্লেমটো একদম মধুময়াত ৰাখিব কাৰণ যদি জুইৰ পৰিমাণটো বেছি হয় তেতিয়া ওপৰৰ পিনে ৰঙচুৱা হ'ব ভিতৰৰ পিনে বস্তুখিনি সিজি নাযাব একদম মিডিয়াম টু ল' ফ্লেমত আমি মিনি মোগলাই পৰাঠাকেইখন ফ্ৰাই কৰি ল'ব লাগিব মোৰ সৰু সৰু পৰঠা যিহেতু মিনি মোগলাই পৰাঠা সেইকাৰণে সৰুকেৰাহীটোতে মোৰ তিনিখন আজৰিব সেই তিনিখন একেলগে মই ফ্ৰাই কৰি লৈছোঁ একেইখন চাওকচোন ধুনীয়া এটা ৰঙচুৱা কালাৰ হৈ গৈছে কালাৰটো খুব ধুনীয়া হৈছে এতিয়া কালাৰটো দেখিয়েই গম পাইছোঁ যে আমাৰ এইটো নমাবৰ হৈ গৈছে মই এইকেইখন নমাই ল'ম এতিয়া এয়া আপোনালোকে টমেটো চ'চ আৰু চিলি চচৰ লগত ধুনীয়াকৈ খাব পাৰিব নাইবা অন্য যদি কিবা ঘৰত চাটনি আছে সেইটোৰেও খাব পাৰিব কিন্তু গৰমে গৰমে পৰিৱেশন কৰিলে টেষ্টটো আৰু বেছি ভাল লাগে আপোনালোকে ভিডিঅ'টো গোটেই শেষলৈ চাব স্কিপ নকৰিব ভিডিঅ'টোৰ পৰা শেষ হ'বৰেই পৰ্যায় আহিছেহি লাষ্ট পৰ্যায় পাইছোঁ আমি এয়া চাওকচোন পৰঠাকেইখন ইমান ধুনীয়া হৈছে গৰমে গৰমে পূৰা খাব পৰা হৈ গৈছে মই চিলি চচ লৈছোঁ টমেট' চচ লোৱা নাই আজি আৰু এতিয়া মোৰ এই তিনিকোণীয়া লুচিকেইখন চটপট মই পুৰি দেখুৱাম মই চাৰিখন পুৰি দেখুৱাম চাৰিখন পিছত পুৰিম যিহেতু আমাৰ ইফতাৰৰ সময় হৈছে সি আৰু বেছি সময়ো নাই ফটাফট মই ইফতাৰৰ আৰু বেলেগ যোগাৰবিলাকো কৰি আছোঁ ইয়াৰ মাজতে তেলত দিলেই ধুনীয়াকৈ ফুলি আহে দেখিয়েই ভাল লাগি যায় আৰু খায়ো খুব ভাল লাগে এইকেইখনো আপোনালোকে যিকোনো চাটনি বা চচৰ লগত খাব পাৰে আৰু নাইবা যদি কণী ভূনাকৈ ভাজি লয় তেতিয়া সেই কণীটোৰ লগতো খায় এই লুচিকেইখন খুব ভাল লাগে মই আগতে স্কুল খোলা থাকোঁতে ল'ৰা ছোৱালীক প্ৰায় টিফিনত দিছিলোঁ সিহঁতে খাই খুব ভাল পায় অসমখন নমাই থৈ দিলোঁ এইখনো ধুনীয়াকৈ ফুলি আহিছে এইখনো মই এনেকৈ একদম ফটাফট হৈ যায় এখন পৰোঁতে আপোনাৰ দহ ছেকেণ্ডমানত এখন হৈ যায় পোৰা মোৰ এইখনো পূৰা হৈ গ'ল এইখনো ফটাফট হৈ যাব বন্ধু বান্ধৱীসকল মোৰ আজি ৰেচিপি দুটা কেনেকুৱা পালে আপোনালোকে চাই মোক প্লিজ জনাব যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব নাপাহৰিব আপোনালোকে শ্বেয়াৰ কৰিলে মোৰ ভিডিঅ'বিলাক যেতিয়া বহুতেই চাব পাব আৰু লগতে ছাবস্ক্ৰিপশ্যনৰ পাৰ্চেণ্টেজো বাঢ়ি যাব প্লিজ নতুন বন্ধু বান্ধৱীয়ে যদি মোৰ চেনেলটো চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু ছাবস্ক্ৰাইব কৰাৰ লগতে কাষত থকা বেল একনটো বজাই দিব এয়া চাওক মোৰ তিনিকোণীয়া লুচিবিলাকো হৈ গ'ল বন্ধু বান্ধৱীসকল মোৰ আজিলৈ ৰেচিপি কেইটা কেনেকুৱা লাগিল প্লিজ জনাব আৰু আপোনালোকে আটাই ভালে গৈ খোৱাল থাকক বুলি কৈ আজিলৈ বাই বাই